ঘণ্টা নহয় আজি ৰাতিপুৱা পৰা খালি ৰাতিপুৱা পৰা আৰু ৰাতি লৈকে আজি এনেদৰে আমাৰ মানুহ আমাৰ বিজেপি মানুহ আমাৰ কৰ্মী সকল বিজেপি সমৰ্থক সকল এনেকে আছে কিমান আখন কি লাভ কৰিছে গম পাইছে আমি ইতিয়া লৈকে আমি 26 খন আখন আমি পাইছো 26 খন আমাৰ এটা লাভ কৰিছো বিজেপি চৰকাৰে বিজেপি দলে আমাৰ বিধায়ক মহোদয়ৰ সক্ৰিয় সহযোগত বিধায়ক মহোদয় জি আমাক আমাৰ গোটেই দলটোক যিভাগে আমাক চলাই লৈ গৈছে তাৰ সহযোগৰ পৰিৱৰ্তিত আমি গহপুৰ সমষ্টিত আমি বিধায়ক মহোদয়ৰ সহযোগত আমি ইতিয়ালৈকে 26 খন আসন লাভ কৰিবলৈ সমৰ্থ হৈছো কংগ্ৰেছে এখনো আসন পোৱা নাই ইতিয়ালৈকে কোনো কাৰণত কংগ্ৰেছে এখনো আসন লাভ কৰা নাই গহপুৰ সমষ্টিত কংগ্ৰেছ ধূলিচ্ছা ৰৈছে এইটো আজি অত্যন্ত হৈছে ভোট দিলে আমায় দশখন আসন দৈ হৈছো বিজেপি জিন্দাবাদ।